সকলকে নমস্কার, আপনারা সকলকে আটাইতকৈ প্ৰথমে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আপোনাৰ দাঁতৰ মাজত যদি গেপ আছে, সেই গেপ কেনেকৈ ঠিক কৰিব পৰা যাব, কি কি ট্ৰিটমেণ্ট অপশ্যন আছে সাধাৰণতে এই গেপ ঠিক কৰিবৰ কাৰণে। গেপটো আপোনাৰ য'তেই নাথাকক, মানে দাঁতৰ আগফালেই আগফালৰ দুটা দাঁতৰ মাজতেই নাথাকক, নাইবা গোটেই আপোনাৰ যিমান দাঁত আছে প্ৰতিটো দাঁতৰ মাজত মানে ফাক ফাক বা গেপ থাকিলে কি ট্ৰিটমেণ্ট কৰা হয় সেই সকলোবিলাকৰ বিষয়ে, ট্ৰিটমেণ্ট খৰচ আৰু কিমান সময়ৰ ভিতৰত সাধাৰণতে ট্ৰিটমেণ্টটো কমপ্লিটলি মানে হৈ উঠিব, এই সকলোবোৰৰ বিষয়ে আজিৰ ভিডিঅ'টোত সবিশেষ আলোচনা কৰিম। আৰু সবিশেষ জানিবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ আপুনি শেষলৈকে চাব লাগিব, তেতিয়া আপুনি ভালদৰে বুজি পাব। যদিহে আপোনাৰ কিবা কনফিউজন আছে বা আপুনি জানিব বিচাৰিছে যে সাধাৰণতে যদি কি হয় ফাক ফাক থাকে দাঁতৰ মাজত বা গেপ থাকে, তেতিয়াহ'লে তাৰ কাৰণে কি কি ট্ৰিটমেণ্ট হয় সেই কথাটো যদি আপুনি জানিব বিচাৰে, তেতিয়াহ'লে এই ভিডিঅ'টো চালেই আপোনাৰ যিকোনো কনফিউজন দূৰ হ'ব। সেই গতিকে আপুনি স্কিপ নকৰাকৈ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ। আৰু আপুনি যদি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো টিপি অল কৰি দিব, যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যন আপুনি আটাইতকৈ আগতীয়াকৈ পায়। আৰু আজিৰ ভিডিঅ'টোত খুব ইণ্টাৰেষ্টিং টপিক হয় এইটো, কিয়নো আজিকালি কি হয় বহুত লোকেই আগতে ইমান ধ্যান নিদিছিলে, কিন্তু আজিকালি খুব ধ্যান দিয়ে দাঁতক লৈ। মানুহবিলাক খুবেই বেছি কেয়াৰফুল হয়, খুব মানে কি কয় খুব কেয়াৰ কৰে দাঁতৰ, তো সেইকাৰণে অলপো যদি গেপ থাকে তেতিয়াহ'লে তাৰ ট্ৰিটমেণ্ট কৰাব বিচাৰে। কিন্তু কি হয় বহুতে ধৰক সময় নাপায় ডেণ্টিষ্টৰ ওচৰত যাবৰ কাৰণে বা বিভিন্ন ধৰণৰ কাৰণত তেখেতসকলে ট্ৰিটমেণ্টটো কৰাব নোৱাৰে। আৰু যদি তেখেত জানিব বিচাৰে যে কি কি ট্ৰিটমেণ্ট আছে, মানে কিমান সময় লাগিব আৰু কিমান খৰচ হ'ব, তেতিয়াহ'লে আপুনি এটা ট্ৰিটমেণ্ট প্লানিং কৰিব পাৰিব আপোনাৰ কাষতে ঘৰৰ কাষতে থকা ডেণ্টিষ্টৰ ওচৰত। তো সেই গতিকে মই ভাবিলোঁ এই টপিকটো খুবেই মানে আপোনালোকৰ কাৰণে ইণ্টাৰেষ্টিং হৈ পৰিব। আৰু এতিয়া বোলো আলোচনা কৰোঁ কি কি ট্ৰিটমেণ্ট আপুনি কৰাব পাৰিব তাৰে বিষয়ে। প্ৰথমতে গেপনো কি হয় বা কিহৰ কাৰণেনো হয় তাৰে বিষয়ে মই আপোনালোকক কৈ দিছোঁ। যদি আপোনাৰ আগফালৰ দুটা দাঁতৰ মাজত যদি গেপ থাকে, কিছুমানৰ কি হয় থাকে মানে বাকীবিলাক ঠিকে থাকে, কিন্তু আগফালৰ যে দুটা দাঁতৰ মাজত গেপ থাকে সেইটো সাধাৰণতে মিডলাইন ডাইষ্টেমা বুলি কোৱা হয়। মিডলাইন মানে এইটো একেবাৰে আমাৰ মেইন মানে মিডলাইন বুলি কোৱা হয়, ওপৰৰ পৰা এনেকৈ টানিলে এটা মিডলাইন হয় আৰু তাৰে সেই ঠাইতে আমাৰ যিটো দাঁতৰ গেপ হয় সেই গেপটো থাকে আৰু সেইকাৰণে এইটো মিডলাইন ডাইষ্টেমা বুলি কোৱা হয়। তাৰপিছত আৰু যদি প্ৰতিটো দাঁতৰ অন্তৰে অন্তৰে আপোনাৰ যদি অলপ অলপকৈ গেপ থাকে, তেতিয়াহ'লে সেইটো জেনেৰেলাইজ স্পেচিং বুলি কোৱা হয়। সাধাৰণতে যিবিলাক জেনেৰেলাইজ স্পেচিঙৰ মানে যি প্ৰব্লেম থকা পেচেণ্ট থাকে, তেখেতসকলৰ দাঁতবিলাক খুব সৰু সৰু মানে সৰু সৰু হয়, যিমান হ'ব লাগে তাতকৈ সৰু সৰু হয়, মাইক্ৰ'ডনচিয়া বুলি কোৱা হয় তাকেই, মানে দাঁতবিলাক যদি সৰু সৰু হয় তেতিয়া, তো সেইটো জেনেৰেলাইজ স্পেচিং বুলি কোৱা হয়। আৰু যদি তেনেকুৱা প্ৰব্লেম থাকে তেতিয়াহ'লে আপোনাৰ প্ৰতিটো দাঁতৰ মাজতে সৰু সৰু মানে সৰু সৰুকৈ অকণমান কম কমকৈ জাগা থাকে, কম কমকৈ গেপ অলপ গেপ থাকে, ফাক ফাক থাকে। তো সেই দাঁতৰ ট্ৰিটমেণ্ট কেনেকৈ কৰিব পৰা যাব আজি টোটেলি মই আপোনালোকক ক'ম। আৰু যদি আপোনালোকে তেনেকুৱা প্ৰব্লেম আছে কাৰোবাৰ ফেমিলিত, কাৰোবাৰ বা ফ্ৰেণ্ডছৰ, কাৰোবাৰ বা আপোনাৰ নিজৰে যদি আছে, তেতিয়াহ'লে সেইটো আপুনি কেনেকৈ ঠিক কৰিব পাৰিব তাৰে বিষয়ে এটা মানে আভাস পাব। তো আটাইতকৈ প্ৰথমতে যদি আগফালৰ দুটা দাঁতৰ মাজত গেপ থাকে তাৰ কি কি ট্ৰিটমেণ্ট আছে সেই কথাটো প্ৰথমতে ডিছকাছ কৰিম। যদি আগফালৰ দুটা দাঁতৰ মাজত আপোনাৰ গেপ আছে তেতিয়াহ'লে মেইনলি চাৰিটা প্ৰকাৰৰ ট্ৰিটমেণ্ট আছে। প্ৰথম ট্ৰিটমেণ্টটোৱে হৈছে আপোনাৰ কম্প'জিট বিল্ডআপ। যদিহে আপোনাৰ আগৰ দুটা দাঁতৰ মাজত গেপ থাকে তেতিয়াহ'লে আটাইতকৈ মানে সহজ আৰু খুব কম খৰচত হোৱা ট্ৰিটমেণ্টটো হৈছে কম্প'জিট বিল্ডআপ, কম্প'জিট বিল্ডআপ বা কম্প'জিট ফিলিং। কম্প'জিট বুলি এটা হোৱাইট কালাৰৰ মানে টুথ কালাৰ মেটেৰিয়েল আছে যিটো এটা ফিলিং মেটেৰিয়েল হয় আৰু সেই কম্প'জিটৰ সহায়তে আপোনাৰ দুটা দাঁতৰ মাজৰ যি গেপ হয় সেইটো ফিল কৰি দিয়া হয়। আৰু কেনেকৈ কৰা হয় তাৰ কাৰণে অন্য ভিডিঅ' বনাম, ইয়াতে জাষ্ট কৈছোঁ কম্প'জিট ফিলিং কৰা হয়, কম্প'জিট বিল্ডআপ কৰা হয় আৰু মাজৰ যিটো গেপ হয় গেপটো বন্ধ কৰি দিয়া হয়। আৰু এই কম্প'জিট যিটো ফিলিং কৰি দিয়া হয় ফিলিংটো আপোনাৰ অলমষ্ট হাতৰ পৰা আঠ বছৰ মানে সাত আঠ বছৰলৈকে চলি যাব যদিহে আপুনি খুব কেয়াৰ কৰি ৰাখে। আৰু যদি আপুনি খুব কেয়াৰ কৰে আগফালৰ দাঁতেদি একো যদি এনেকৈ চোবাই নাখায় নাইবা যাতে খুব প্ৰেছাৰ বা ফ'ৰ্চ নিদিয়ে তেতিয়াহ'লে সেইটো বহুত সময়লৈকে চলিব, মানে সাত আঠ বছৰ তাতকৈ বেছিও চলিব পাৰে, কিন্তু মিনিমাম যিটো টাইম হয় আপোনাৰ ধৰক
ছয়ের পর 8 বছর ভিতর হয়, ইমান টাইম চলে। কিন্তু যদি আপনি খুব কেয়ার করে ভালদরে রাখে, তেতিয়াহলে ফলের যাতে দিয়ে খুব বস্তু চুবাই না খায়, যাতে ফোর্স যদি নিদিয়ে, বেশি জোর যদি নিদিয়ে, তেতিয়াহলে আপনার সেইটা তাতকৈ বেছিও চলিব পারে। তো এইটা টোটালি আপনার কেয়ারের উপর ডিপেন্ড করবো। আর এই কম্পোজিট ফিলিং যেটা ট্রিটমেন্ট হয়, আপনার এই অলমোস্ট কিমান মেটেরিয়াল লাগবে তার সেই অনুসরি আপনার 1000 to 2000 ভিতর হয়ে যায়। আর অলমোস্ট আপনার 10-20 মিনিটসর ভিতর মানে যেটা ট্রিটমেন্ট হয়, ট্রিটমেন্টটা হয়ে যায়। তারপর আপনি 24 ঘন্টালেকে একু খাব, মানে 24 ঘন্টালেকে সেই দাঁত দুটা দিয়ে একু মানে খাব কারণে মানা করো। আর আমি একচুয়ালি কি হয়, পিছর যদি দাঁত হয় বা মানে গুড়ি দাঁত যদি হয়, তেতিয়াহলে সেই যদি খানা খাবই লাগিব। সেইকাৰণে 24 ঘন্টার পিছতহে আমি সেই সাইডেদি খানা খাব দিওঁ যিটো সাইডে আপনার ফিলিং করা আছে। কিন্তু আগফালের দাঁতের ক্ষেত্রে অল্প কথাটা বেলেগ। ইয়াতে যদি আপনার এই মিডলাইন ডাইস্টেমার কারণে যদি আপনার ফিলিং করা হয়েছে বা বিল্ড আপ করা হয়েছে, তেতিয়াহলে কিন্তু আপনি হার্ড বস্তু খাব নোৱাৰিব, মানে খাব পাৰিব, কিন্তু আপনার তেতিয়া যি মানে যি ফিলিং করা আছে তার লাইফটো কমি যাব। আর ট্রিটমেন্টের যেটো মই খরচ কলো, খরচটো আপনার ঠাই বিশেষে আর আপনার ডেন্টিস্ট গৰাকী এক্সপিৰিয়েন্সৰ সাপেক্ষে, আর আপনার কোনটো মেটেরিয়াল ইউজ করেছে, কোনটো কোম্পানির কি মেটেরিয়াল হয়, সেইটোর উপর ডিপেন্ড করে আপনার ইয়াতকৈ বেছি হব পাৰে। কমটো এইটো ধৰক মিনিমাম যেটো মই কলো 1000, কমটোতো এইটো ধৰক মানে কমে, ইয়াতকৈ কমত ধৰক মানে কৰিবলৈ অলপ মানে কোনোৱে হয়তো নোৱাৰিব। কিন্তু ইয়াতকৈ মেটেরিয়াল অনুসরি যদি 1000 to 2000 ভিতর সিমানটে হব। আর তো ইয়ার পিছত আর ট্রিটমেন্ট আছে, তার বিষয়ে মানে কোথাও 2 নম্বরতে ভিনিয়ার্স বলে একটা ট্রিটমেন্ট আছে, এটা তার বিষয়ে আলোচনা করব। ভিনিয়ার্সর ট্রিটমেন্টটা করেও আপনি দুটা দাঁতর মাজর যে গেপ হয় সেই বন্ধ করে দিবা যায়, এই ফিল আপ করবা যায়। ভিনিয়ার্সত সাধারণত আপনার যে দুটা দাঁত আছে, আগফালের দুটা দাঁত যিকিটার মাজত গেপ আছে, সেই দুটা দাঁত অকমান ট্রিম করা হয়, দাঁতকিটা অল্প সরু করা হয় আর তার উপর কভারিং লওয়া হয়। সরু দাঁতকিটা সরু করার পিছত তার জোখ মাখ লেবলে পঠিয়া হয়, আর সেই জোখ অনুসরি আপনার যে কভারিং হয় টুথ কভার, তো সেই ভিনিয়ার্সটা বনি আহে। আর তারপরে ফিক্স করে দিয়া হয় আপনার যিকিটা দাঁত সরু করা হয়েছিল তাতে কভারটা ফিক্স করে দিয়া হয়, সেইটা হচ্ছে ভিনিয়ার। আর ভিনিয়ার ট্রিটমেন্টটা করবলে সাধারণত 5-7 দিন লাগবে পারে, যদি আপনার নিজের মানে যিসকলের ক্লিনিকর ওসরতে লেব আছে তেখেতকলে তো 3 দিনের ভিতর করে দিব পারে। কিন্তু যিসকলের ধরক লেবলে পঠিয়াবলে এদিন লাগে, তারপর আকৌ লেবর পা আহে, 5-7 দিনের ভিতর আপনার ট্রিটমেন্টের যেটো টাইম হয় সময় হয় সেইটা লাগবে পারে। আর সাধারণত 4-6 হাজারের ভিতর আপনার যে ভিনিয়ার ট্রিটমেন্ট হয় সেইটা কমপ্লিট হয়ে যাব। আর ইমানে ঠাই বিশেষ মানে আগতেও কোথাও আপনার আগতেও বেলেগ ভিডিওটো অন্য ভিডিওটো কোথাও আপনার ট্রিটমেন্টের যদি আপনার কস্ট কোথাও কি খরচ হবো সেইটো কোথাও, তেতিয়াহলে এটা মানে এস্টিমেট ভ্যালু এটা কোথাও কি ইয়াতক আপনার কম বেশি হব পারে ঠাই বিশেষে আর মেটেরিয়াল বিশেষে। আর আপনার যাক ডেন্টিস্টর ওসব করাইছে তখন এক্সপিরিয়েন্স সাপেক্ষে এইকটা গোটেকিটা বেলেগ বেলেগ হব। তো সেইকারণে তথাপিও ইমানের ভিতর আপনার হয়ে যাব, মানে 4-6 হাজারের ভিতর আপনার যেটা ভিনিয়ার্স ট্রিটমেন্ট হয় সেইটা করেও আপনি দুটা দাঁতর মাজর যে গেপ হয় সেইটা বন্ধ করব পারিব। যেটা 3 নম্বর ট্রিটমেন্ট হয় সেইটো হচ্ছে ক্যাপ। ক্যাপ লগাতো বহুতে হয়তো আপনাদের জানে, তো ক্যাপ লগাবলে কিমান সময় লাগে, কিমান খরচ হয় বহুতে হয়তো জানে। কিন্তু দুটা দাঁতর মাজত যদি গেপ থাকে, তেতিয়াহলে ক্যাপ লগালেও আপনার সেই গেপ বন্ধ করব পারিবা, সেই মানে যেটো গেপ থাকে সেইটো ক্যাপ লগাই দিলে আপনার গেপটা নোহোৱা হয়ে যাব। তো ক্যাপ লগাবলে হলে আপনার দুটা দাঁতর মানে মাজত যে দুটা দাঁতর মাজত মানে গেপ আছে সেই দাঁত দুটা সরু সরু করব লাগিব। আর সেই দাঁতকিটা অল্প সরু করে মানে ক্রাউন কাটিং বলে কোয়া হয়, তো কাটিং করার পিছত আপনার জোখ মাখ লব লাগবে, জোখ মাখ লই লেবলে পঠাব লাগবে, আর লেবর প্রায় 5-7 দিনের ভিতর আপনার বনি আহিব। তারপর ফিক্স করে যেটো লিফটিং মেটেরিয়াল থাকে যার সহায়ত টুথ ক্যাপটো আপনার ফিক্স করে দিয়া হব, আর দুটা দাঁতর মাজর যে গ্যাপ হয় সেইটো আপনার কমপ্লিটলি বন্ধ হয়ে যাব, একবারে ন্যাচারেল লাগিব, যত আপনার কোনো ধরনের গ্যাপ না থাকে আর গ্যাপটা কমপ্লিট হয়ে যাব। আর ইয়াতো আপনার 2000-6000 ভিতর আপনার
আপোনাক খৰচ হ'ব পাৰে, কোনটো আপুনি কেব লগাইছে ইয়াতকৈ বেছিও হ'ব, কিন্তু ধৰক মিনিমাম ইমানৰ ভিতৰত আপুনি ট্ৰিটমেণ্টটো কৰাব পাৰে। কেব আপুনি কিমান দামী লগাব বিচাৰে, কিমান কোৱালিটি আপুনি ভাল বিচাৰে, সেইটো ডিপেণ্ড কৰি কেবটো। আৰু বহুত দামী দামী কেব আছে যিটো গেৰাণ্টি থাকে আৰু যিটো খুব ভাল, খুব নেচাৰেল দেখা হয়, তেনেকুৱা কেবো আছে। মই বাৰু সেই কেবকেইটাৰ বিষয়ে ইয়াতে কোৱা নাই, কিন্তু যিকেইটা আপুনি 2000-6000 ভিতৰত আপোনাৰ খুব ভাল কেব পায় যিটো আপুনি লগাব পাৰে। মই মিনিমাম কৈছোঁ কি 2000-6000 ভিতৰত আৰু 5-7 ডেজৰ ভিতৰত যিটো ট্ৰিটমেণ্ট হয় সেইটো কৰাব পাৰিব। আৰু কেব লগালে আপোনাৰ দুটা দাঁতৰ গেপ যিটো হয় সেইটো নাইকিয়া হৈ যাব। ইয়াৰ পিছত যদি দুটা দাঁতৰ মাজতে আপোনাৰ গেপ থাকে তেতিয়া আপুনি ব্ৰেচেছ ট্ৰিটমেণ্টটো কৰাব পাৰে, যিটো দাঁতত তাঁৰ লগোৱা ট্ৰিটমেণ্টটো হয় সেইটো কৰাব পাৰে। যিটো ব্ৰেচেছ ট্ৰিটমেণ্ট হয়, ব্ৰেচেছ ট্ৰিটমেণ্টৰ সহায়তো আপোনাৰ দুটা দাঁতৰ মাজৰ গেপটো আপোনাৰ বন্ধ কৰিব পাৰি। কিন্তু দুটা দাঁতৰ কাৰণে আপোনাৰ গোটেইখিনি দাঁততে ব্ৰেচেছ লগোৱা হয় প্ৰায় অলমষ্ট 8 মাহৰ পৰা 1 বছৰলৈকে, মানে 1 বছৰৰ ভিতৰত আপোনাৰ এইটো গেপটো ঠিক হ'ব। কিন্তু ধৰক দুটা দাঁতৰ মাজত যদি আপোনাৰ গেপ থাকে তেতিয়াহ'লে ব্ৰেচেছ নলগালেও আপোনাৰ বাকীকেইটা যি অপশ্যনৰ বিষয়ে ক'লোঁ, আপোনাৰ কম্পজিট বিল্ডআপ কৰাব পাৰে বা কম্পজিট ফিলিং, নাইবা আপোনাৰ ভিনিয়াৰ্ছ কৰাব পাৰে, নাইবা কেপো লগাব পাৰে, তেতিয়াহ'লেও মানে আপুনি ভাল ৰিজাল্ট পাব। কিন্তু যদি আপুনি বিচাৰিছে কি বাকী আপোনাৰ দাঁতবিলাকো একদম পুৰা যদি পুৰা প্ৰপাৰ পজিশ্যনত নাই, ধৰক আৰু কিবা আপোনাৰ প্ৰব্লেম আছে, তেতিয়াহ'লে আপুনি ব্ৰেচেছ ট্ৰিটমেণ্ট কৰাব পাৰে। আৰু আপোনাৰ ব্ৰেচেছ ট্ৰিটমেণ্টততো আপুনি বেষ্ট ৰিজাল্ট পাব, তো সেইটো কৰাব পাৰে। কিন্তু যদি আপুনি ব্ৰেচেছ ট্ৰিটমেণ্ট কৰাব নিবিচাৰে তেতিয়াহ'লে বাকীকেইটা অপশ্যনো আপুনি ল'ব পাৰে। তাৰপিছত কিন্তু আপোনাৰ যদিহে আপোনাৰ গোটেইখিনি দাঁতৰ মাজতেই গেপ থাকে, প্ৰতিটো দাঁতৰ মাজতেই যদি আপোনাৰ গেপ থাকে, তেতিয়াহ'লে কিন্তু যিটো অৰ্থডণ্টিক ট্ৰিটমেণ্ট হয়, ব্ৰেচেছ ট্ৰিটমেণ্ট হয়, তাঁৰ লগোৱা ট্ৰিটমেণ্ট হয় দাঁতৰ, তো সেই ট্ৰিটমেণ্টটো আপোনাৰ বেষ্ট হয়। কাৰণ আপোনাৰ যেতিয়া গোটেইখিনি দাঁততেই গেপ আছে তেতিয়াহ'লে গোটেইখিনি দাঁততেই যদি আপোনাৰ কি কয় ব্ৰেচেছ লগায় তেতিয়াহ'লে খুব ভাল আপুনি ৰিজাল্ট পাব। তো তাৰ কাৰণে কিন্তু অলপ সময় লাগে, 1 বছৰৰ পৰা 1.5 বছৰ, আৰু মানে কিমান প্ৰব্লেম আছে যদি আপোনাৰ বোলে দাঁতত গেপ থকাৰ লগতে দাঁতবিলাক অলপ বেকা বিকিও হয় তেতিয়াহ'লে তাৰ আপোনাৰ টাইম যিটো ট্ৰিটমেণ্টৰ যিটো সময় সেইটো অকণমান বেছি হৈ যায়গৈ। তো তথাপিও আপোনাৰ 1-1.5 বছৰ বা 2 বছৰৰ ভিতৰত যিটো ট্ৰিটমেণ্ট হয় সেইটো কমপ্লিট হ'ব। আৰু যি খৰচ হ'ব আপোনাৰ খৰচ, যদিহে আপোনাৰ কি কয় ব্ৰেচেছ লগোৱাৰ পিছত যিহেতু আপোনাৰ দাঁতবিলাক অলপ সৰু সৰু হয়, সেইকাৰণে গোটেইখিনি দাঁতৰ মাজতেই গেপ আছে, তো তেতিয়া ব্ৰেচেছ লগোৱাৰ পিছতো যদি আপোনাৰ কেপ লগাব লগা হয় তেতিয়াহ'লে তাৰ ট্ৰিটমেণ্টটো, কেপৰ ট্ৰিটমেণ্ট মানে যিটো খৰচটো হয় সেইটো বেলেগকৈ থাকিব। আৰু যিটো ব্ৰেচেছৰ ট্ৰিটমেণ্টো হয় সেইটো মই আপোনাক কৈ দিছোঁ, যিটো ব্ৰেচেছৰ ট্ৰিটমেণ্ট হয় আপোনাৰ সেইটো অলমষ্ট যদি আগফালৰ দুটা দাঁতৰ মাজতেই আছে তেতিয়াহ্লে এৰাউণ্ড আপোনাৰ 25-30,000 ষ্টাৰ্ট হ'ব আৰু 40-50-60,000 আপোনাৰ হ'ব। সেইটো পেচেণ্ট অনুসৰি বেলেগ বেলেগ হয়, মানে কোনগৰাকী পেচেণ্টৰ ধৰক কোনটো কিমান ব্ৰেচেছ লগাব লাগিব, মানে কিমান টাইম কিমান সময়লৈকে কৰিব লাগিব, কিমান মানে ধৰক কিমান 1 বছৰ লাগিব নে 1.5 বছৰ, 2 বছৰ নে 8 মাহ লাগিব, কিমান লাগিব, সেই অনুসৰি তাৰ যিটো খৰচ হয় সেইটো বেলেগ হ'ব, কিমানটা ভিজিট আহিব লাগিব, তো বহুত ডিপেণ্ড কৰে সেইটো। তো এৰাউণ্ড আপোনাৰ 25-30 আপোনাৰ 40-50,000 হ'ব। তো ইমানেই, এই প্ৰথমতেটো এই চাৰিটা অপশ্যনেই আপোনাৰ কি কয় আগফালৰ দুটা দাঁতৰ মাজৰ গেপৰ কাৰণে আছে, চাৰিটাই হৈছে আপোনাৰ খুব ভাল ট্ৰিটমেণ্ট। আৰু যিটো আপোনাৰ গোটেইখিনি দাঁতৰ মাজতে গেপ আছে তাৰ কাৰণে বেষ্ট যিটো মানে ট্ৰিটমেণ্ট হয়, বেষ্ট যিটো চিকিৎসা হয় সেইটো হৈছে আপোনাৰ ব্ৰেচেছ লগোৱাটো, তেতিয়া আপুনি খুব ভাল ফল পাব। কিন্তু যদি আপুনি ব্ৰেচেছ লগাব নিবিচাৰে তেতিয়াহ'লে কেপ, আৰু কেপো লগাব পাৰে, যিটো কেপ বা ক্ৰাউন লগাব পাৰে গোটেইখিনি দাঁততে, নাইবা আপুনি ভিনিয়াৰ্ছৰ ট্ৰিটমেণ্টটো কৰাব পাৰে। কিন্তু খৰচটো অলমষ্ট মানে ধৰক বহুত বেছি একো ডিফাৰেঞ্চ নাই। তো সেইকাৰণে অৰ্থডণ্টিক ট্ৰিটমেণ্টটো আপোনাৰ বেষ্ট ট্ৰিটমেণ্ট হ'ব, মানে দাঁতত তাঁৰ লগোৱা ট্ৰিটমেণ্টটো। আৰু আজিলৈ ইমানেই, ভিডিঅ'টোত মই আপোনালোকক
ক'লোঁ, যিমান পাৰোঁ সিমানখিনি সহায় কৰিব চেষ্টা কৰিলোঁ। যদিহে আপোনাৰ দাঁতৰ মাজত গেপ আছে আৰু আপুনি ট্ৰিটমেণ্ট কৰাম বুলি ভাবি আছে, তেতিয়াহ'লে কাষতে থকা ডেণ্টিষ্টৰ ওচৰত গৈ এবাৰ কনচাল্ট কৰাই ল'ব। আৰু মই যিমানখিনি ক'লোঁ যদি আপুনি বুজি পালে তেতিয়াহ'লে ঠিকেই আছে, আৰু যদি কিবা কনফিউজন আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিব, মই আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ প্ৰশ্নবিলাকৰ। আৰু আজিলৈ ইমানেই, ধন্যবাদ। আকৌ আহিম এটা নতুন টপিকৰ সৈতে আকৌ মানে অন্য এটা দিনত। নমস্কাৰ। যদি আপোনাৰ ভাল লাগিলে তেতিয়াহ'লে কিন্তু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।